আৰু সকলোকে পুনৰবাৰ আপোন শ্বৰ্টৰ অন্য এটা ছ'চিয়েল মিডিয়াৰ ধামাকাটাৰ খবৰলৈ স্বাগতম জনাইছোঁ। আজিও আছে আপোনালোকৰ কাৰণে ছ'চিয়েল মিডিয়াৰ কেইবাটাও খবৰ। প্ৰথমটো খবৰ ওলাইছে ভাস্কৰ দত্ত মানে পূৰ্বাঞ্চল ইউটিউব চেনেলটোৰ ওপৰত। ভাস্কৰ দত্তই সিদিনাখন ফেচবুকত এটা পোষ্ট দিছিলে আৰু জনাইছে যে সি এইবাৰ দুৰ্গা পূজাত কলকাতা যাব আৰু কোনো ধৰণৰ ইউটিউবৰ ব্লগ বা দুৰ্গা পূজাৰ চেলিব্ৰেশ্যনত সি নাযায়। এটা এডুকেশ্যনেল তাৰ জাৰ্ণি হ'ব বুলি জনাইছে। সি ভিডিঅ' বনাব নে নবনাব, মানে ভাস্কৰ দাই ভিডিঅ' বনাব নে নবনাব ইয়াৰ ওপৰত একো এতিয়ালৈকে ক্লিয়াৰলি কোৱা নাই। মোৰ এতিয়া বনাব চাগে, নিশ্চয়তো ব্লগাৰ যেতিয়া নহয় জানো, তো তালৈ যাব কলকাতালৈ পূজা চাবলৈ যাব। তো এডুকেশ্যনেল জাৰ্ণিয়ে হওক বা বেলেগ কিবা জাৰ্ণিয়ে হওক নিশ্চয় চাগে বনাব। তো কিবা যদি আপ টু ডেট পাওঁ মই জনাই যাম আপোনালোকক। ইয়াৰ পাছৰ খবৰটো ওলাইছে কেৰেলাৰ এজন অট' চালকৰ ওপৰত। চালা কপালো কপাল, সাংঘাতিক কপাল লৈ আহিছে। এটা লটৰী টিকট কিনি 25 কোটি টকা লাভ কৰিছে কেৰেলাৰ এজন অট' চালকে। এনেকুৱা লটৰী ক'ত পায় বাৰু, ময়ো এটা কিনিবলৈ পোৱা হ'লে। 25 কোটি টকা এটা লটৰী টিকেটৰ পৰা তেখেতে লাভ কৰিছে আৰু তাৰে পৰা প্ৰায় টেক্স কাটি মেলি 15 কোটি টকা লাভ কৰিছে সেই অট' চালকজনৰ। বাহ, কপাল আৰু, এতিয়া বিন্দাছ বহি বহি খাব পাৰিব। ইয়াৰ পাছৰ খবৰটো ওলাইছে নাহিদ আফ্ৰিনৰ ওপৰত। তো নাহিদ আফ্ৰিনক আপোনালোকে নিশ্চয় চিনি পায়ে। তো নাহিদ আফ্ৰিনে ইণ্ডিয়ান আইডল জুনিয়ৰ ছিজন কিমান আছিলে পাহৰিলোঁ, তাত মানে তেখেতে জিকিছিলে। তো তেখেত আছিলে তেতিয়া জুনিয়ৰ, এতিয়া হৈ গ'ল ছিনিয়ৰ, মানে এতিয়া ডাঙৰ হৈ গ'ল। তো ইণ্ডিয়ান আইডলৰ পুনৰ ছিনিয়ৰ ছিজন আৰম্ভ কৰিছে। তো নাহিদ আফ্ৰিনে ছিনিয়ৰ ছিজনত অডিশ্যন দিবৰ কাৰণে গৈছিলে আৰু ছিলেক্ট হৈছে। তো আমাৰ তৰফৰ পৰা নাহিদ আফ্ৰিনলৈ বহুত বহুত বেছি শুভেচ্ছা থাকিলে। আশা কৰোঁ পুনৰবাৰ যাতে জিকি আমাৰ অসমৰ কাৰণে তুমি সন্মান কঢ়িয়াই আনা। বহুত বহুত বেছি কংগ্ৰেচুলেশ্যন নাহিদ আফ্ৰিন। অ' এইখিনিত এটা আপোনালোকক বৃহৎ খবৰ দিব বিচাৰিছোঁ। যিসকলে নেকি মুস্তাফিজুৰ ৰহমানক ফ'ল' কৰে, মানে যিসকলে ভাইটি মিউজিক কোম্পানীৰ ভিডিঅ' চাই ভাল পায়, তেওঁলোকৰ কাৰণে এটা ভাল খবৰ ওলাইছে। তো আপোনালোকে হয়তো জানে যে মুস্তাফিজুৰ ৰহমানৰ ভাইটি মিউজিক কোম্পানীৰ যিমানকেইটা ইউটিউব চেনেল আছিলে গোটেইকেইটা ইউটিউবে উৰাই দিছিলে। কিন্তু এতিয়া এটা ভাল খবৰ হৈ আহিছে, 4-5 দিন বা 6 দিনৰ ভিতৰত, মানে এসপ্তাহমানৰ ভিতৰত ভাইটি মিউজিক কোম্পানীৰ চেনেল ঘূৰি আহিব, যিটো চেনেল নেকি প্ৰায় 5.6 মিলিয়ন ছাবস্ক্ৰাইবাৰ আছিলে, সেই চেনেলটো ঘূৰি আহিব। বহুত ভাল লাগিছে খবৰটো শুনি দিয়কচোন। ইমান কষ্ট কৰিছিলে ল'ৰাটো, ইমান কষ্ট কৰি, নহয় জানো, 5.6 মিলিয়ন ধেমালি ছাবস্ক্ৰাইবাৰ নহয় কিন্তু, তো ইমানখিনি ঘূৰাই পাবৰ কাৰণে সক্ষম হৈছে। তো বহুত বহুত ধন্যবাদ, কংগ্ৰেচুলেশ্যন আমাৰ তৰফৰ পৰা ভাইটি মিউজিক কোম্পানীলৈ। এইখিনিতে দিব লৈছোঁ এটা এচিভমেণ্টৰ ওপৰত খবৰ। পূজাক নিশ্চয় আপোনালোকে চিনি পায়, পূজাই নতুনকৈ এটা ইউটিউব চেনেল খুলিছিলে হিন্দীত। তো সেই চেনেলটোত খুব সোনকালে, মানে অতি কম সময়ৰ ভিতৰতে 10K ছাবস্ক্ৰাইবাৰ কমপ্লিট হৈছে। ইয়াৰ কথা হৈ গ'ল যে পূজাক বহুলোকে ভাল পায়, হিন্দী ভিডিঅ' চাব বিচাৰে। তো আমাৰ তৰফৰ পৰা পূজাক বহুত বহুত বেছি শুভেচ্ছা জনালোঁ। আজিকালি যে দেশখনত মানে কি কি ঘটনা ঘটি থাকে আপোনালোকে শুনিলে আচৰিত হ'ব, সঁচাকৈ শুনিলে আচৰিত হ'ব। আজিকালি ল'ৰা ছোৱালীবিলাকৰ কি হৈছে আপোনালোকে পাগলা হৈ যাব সিহঁতৰ কাহিনীবিলাক শুনিলে। কোনোবাইতো সেয়া পিঁয়াজৰ কিবাৰ কাপোৰ পিন্ধিছে, ল'ৰা ছোৱালী হৈছে, ছোৱালী ল'ৰা হৈছে, মানে দেশত চলিছে কি। চণ্ডীগড়ৰ এখন গাৰ্লছ হোষ্টেলত এনেকুৱা এটা ঘটনা হ'ল, এখন চণ্ডীগড়ৰ গাৰ্লছ হোষ্টেলৰ মানে বিশ্ববিদ্যালয়ত এনেকুৱা এটা ঘটনা হ'ল, যিটো ঘটনা শুনাৰ পাছত আপোনালোকৰো চকু কপালত উঠিব। কি হ'ল বাৰু আপোনালোকে জানেনে, চণ্ডীগড়ৰ এজনী ছোৱালীয়ে কি কৰিলে, গা ধুই থকাৰ ভিডিঅ', মানে বাথৰুমত গা ধুই থকাৰ ভিডিঅ' গোটেই চণ্ডীগড়ৰ বিশ্ববিদ্যালয়খনৰ প্ৰায় 60 গৰাকী ছোৱালীৰ ভিডিঅ' বনালে, গা ধুই থকা ভিডিঅ' বনালে, বনাই ভাইৰেল কৰি দিলে, দিছিলে নিজৰ বয়ফ্ৰেণ্ডক, বয়ফ্ৰেণ্ডে পাছত ভাইৰেল কৰি দিলে। এতিয়া সেই ছোৱালীজনী মানে তেখেতৰ ওপৰত জেৰা চলি আছে। ছোৱালীজনীয়ে কৈছে যে নহয়, মই সিহঁতৰ ভিডিঅ' বনোৱা নাছিলোঁ, অকল মোৰ ভিডিঅ'হে বনাইছিলোঁ, মোৰ ভিডিঅ' বনাই মই বয়ফ্ৰেণ্ডলৈ দিছিলোঁ। কিন্তু বাকীবিলাকে কৈছে নহয় যে প্ৰায় 60জনীমান ছোৱালীৰ ভিডিঅ' বনাই তাৰ বয়ফ্ৰেণ্ডলৈ শ্বেয়াৰ কৰিছে। আৰে ভাই, 60জনীৰে দিয়ক বা তোৰেই দিয়ক, দিব লাগে কেলি, ভিডিঅ' বনাই গা ধুই থকা ভিডিঅ', কি পাগলা চাওকচোন। তো ইয়াৰ পাছৰ খবৰটো ওলাইছে পুলক নিশাসৰ আৰু কস্তুৰীৰ ওপৰত। খবৰটো শুনি বহুতেই আপোনালোকে ভাল পাব, বহুতে হয়তো বিচাৰে যে পুলক নিশাসৰ আৰু কস্তুৰীৰ বিয়া হোৱাটো, আৰু সিহঁতৰ যিটো নেকি বণ্ডিং, সিহঁতৰ যিটো নেকি মানে জৰী বুলি যিটো কয়, সেইটো খুব ভাল লাগে। আপোনালোকে চাগে নিশ্চয় পুলক নিশাসৰ আৰু কস্তুৰীৰ ভিডিঅ' চাই খুব ভাল পায়, সিহঁত দুটাৰ যিটো নেকি সিহঁত দুটাৰ মাজৰ যিটো ৰিলেশ্যন খুব ভাল লাগে, নহয় জানো। আৰু সেইকাৰণে বহুতে কয় যে পুলক নিশাসৰে কস্তুৰীক বিয়া কৰাব লাগে বা কস্তুৰীয়ে পুলক নিশাসৰক বিয়া কৰাব লাগে। আৰু বহুলোকে হয়তো ভাবেও যে পুলক নিশাসৰ আৰু কস্তুৰীৰ ৰিলেশ্যনত আছে, কিন্তু পুলক নিশাসৰ আৰু কস্তুৰীৰ ৰিলেশ্যনত নাই, সিহঁতে মানে এজ এ ফ্ৰেণ্ড হিচাপে কাম কৰে, সেইবুলি এটা ভিডিঅ'ত কৈছিলে।
কিন্তু সিদিনাখন এটা বৰ সাংঘাতিক ঘটনা হৈ গ'ল। পুলক নিখাসৰে কোনোবা এটা শ্ব'ত গৈছিলে, জেগাটোৰ নাম একজেক্টলি মই পাহৰিলোঁ, আপোনালোকক ভিডিঅ' ক্লিপ অকণমান দেখাই দিম বাৰু। সিহঁতে মানে তাতে শ্ব' কৰিবলৈ গৈছিলে, শ্ব' কৰিবলৈ যাওঁতে এজনে তেওঁলোকক লাইভ একদম পূৰা সন্মুখত মানে কৈছে, প্ৰস্তাৱ দিছে দৰ্শকে যে পুলক নিখাসৰ আৰু লগতে কস্তুৰীয়ে যদি বিয়া কৰায় মোৰ তৰফৰ পৰা তিনিটা গাহৰি মই উপহাৰ দিম। একদম হাততালি হ'ব লাগে, আমিও সেইটোৱে বিচাৰোঁ। আপোনালোকে বিচাৰে নে নিবিচাৰে কমেণ্ট এটা কৰি জনাব। ইয়াৰ পাছৰ খবৰটো ওলাইছে আকৌ দা AS22 ব্লগছৰ ওপৰত, মানে দুলৰাজ অসমৰ ওপৰত। দুলৰাজ অসমৰ ইনষ্টাগ্ৰাম আই ডিত তেনেকৈ ফ'ল'ৱাৰ্ছ কমপ্লিট হৈছে। অ' এইখিনিতে আৰু এটা কথা, আপোনালোকে যদি মোক এতিয়ালৈকে ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই, ফ'ল' কৰি ল'ব পাৰে। trkmind.real মোৰ আই ডি, ডেছক্ৰিপশ্যনত লিংক আছে, ফ'ল'টো কৰিলে কৰিব পাৰে। ইয়াৰ পাছৰ খবৰটো ওলাইছে আকৌ বেতালৰ ওপৰত। তো বেতালহঁতে সঘনাই খুব ৰাইড কৰিবলৈ লৈছে। সিদিনাখন ভিডিঅ' এটা আপলোড কৰিছিলে, বেতালে জনাইছে যে খুব শীঘ্ৰেই বেতাল আৰু নিপুৱে এইবাৰ কন্যাকুমাৰীলৈ যাব 12 অক্টোবৰ তাৰিখে। মানে পূজাৰ পাছতেই সিহঁতে এইবাৰ কন্যাকুমাৰীলৈ ৰাইড কৰিবলৈ যাব, বাইকেৰে যাব। কিন্তু এইবাৰ বোলে সিহঁতে চ'লো ৰাইড যাব, মানে দুয়োজনেই যাব। বাকী সিহঁতৰ লগত দেৱ আৰু এইফালে ৰূপচক সিহঁতে নিনিয়ে, এইবাৰ দুয়োজনে অকলে যাব বুলি কৈছে। মানে কি হয়, সিহঁতে বোলে ৰাইড চ'লো ৰাইড কৰি ভাল পায়। সিহঁতৰ বেলেগ মানে মানুহ লগত সৰহকৈ নি মানে বৰ এটা ভাল নাপায় সিহঁতে ৰাইড কৰি। সেইকাৰণে বোলে এইবাৰ কেৱল সিহঁতে দুটাই যাব 12 অক্টোবৰত কন্যাকুমাৰীলৈ। বন্ধু বান্ধৱীসকল, এতিয়া দিবলৈ লৈছোঁ আপোনালোকক আমাৰ অসমীয়া ফিল্ম ইণ্ডাষ্ট্ৰীৰ কেইটামান খবৰ। প্ৰথমটো খবৰ ওলাইছে ভ্ৰাম্যমান জগতৰ, লুইতপৰীয়া থিয়েটাৰৰ এখন বিশেষ নাটক, আৰু সেই নাটকখনে বৰ্তমান বিতৰ্কৰ সৃষ্টি কৰিছে। এটা সংগঠনে সেই নাটকখনক নামটো সলনি কৰিবলৈ কৈছে লুইতপৰীয়া থিয়েটাৰৰ। কৈছে যে এই নাটকখনৰ এই নামটো সলনি কৰক, নহ'লে আপোনালোকৰ পেণ্ডেলত যদি জুই লাগে, আপোনালোকৰ পেণ্ডেলৰ মানুহক যদি আমাৰ ল'ৰাই কিবা উপদ্ৰৱ কৰে, তেনেহ'লে তাৰ জগৰী আমাৰ সংগঠন নহ'ব বুলি এটা সংগঠনে কৈছে। তো সেই স্পেচিফিক সংগঠনটোৰ বিষয়ে বাৰু মই আপোনালোকক নকওঁ, ইয়াতে কোৱাটো মই নিবিচাৰোঁ, পলিটিকেল নিউজ কৰিব নিবিচাৰোঁ চেনেলটো। তো সেই নাটকখনৰ নাম হৈছে বিষাক্ত সেন্দুৰৰ ফুট। তো এই নাটকখনৰ নামটো মানে সেই সংগঠনটোৱে বিচৰা নাই যে এই নামটো আঁতৰাব লাগে, আৰু তেওঁলোকে মানে ভাবুকি দিয়াৰ দৰে দিছে। আৰু বাকী সংগঠনটোৰ বিষয়ে বাৰু মই নকওঁ কোন সংগঠনে ভাবুকি দিছে। ইয়াৰ পাছৰ খবৰটো ওলাইছে বিবেক বৰাৰ ওপৰত। বিবেক বৰাই যোৱাকালি এটা BTS শ্বেয়াৰ কৰিছিলে, মানে বিহাইণ্ড দ্য চিন শ্বেয়াৰ কৰিছিলে। খুব শীঘ্ৰেই বিবেক বৰাৰ অন্য এটা ভিডিঅ' ছং আহিব, যিটোৰ নাম হৈছে জানানে নাজানা। খুব শীঘ্ৰেই আহিব, তাৰ এটা সৰু ভিডিঅ' ক্লিপ শ্বেয়াৰ কৰিছিলে, আপোনালোকে চাই লওক কেনেকুৱা লাগিছে, কমেণ্ট এটা কৰি জনাব। ইয়াৰ পাছৰ খবৰটো ওলাইছে বেদব্ৰতৰ ওপৰত। খুব শীঘ্ৰে বেদব্ৰতৰ অন্য এটা মিউজিক ভিডিঅ' আহিব। সাংঘাতিক কাম কৰিছে কিন্তু ল'ৰাটোৱে, এই বোলে শ্বৰ্ট ফিল্ম, এই বোলে ৱেব ফিল্ম, বা এই বোলে মিউজিক ভিডিঅ', এই বোলে ফিল্ম, বা সাংঘাতিক গ্ৰ' কৰিছে ল'ৰাটোৰ ভিডিঅ' চাই ভাল লাগে বাৰু অৱশ্যে। তো বেদব্ৰতৰ খুব শীঘ্ৰেই নতুন এটা মিউজিক ভিডিঅ' আহিব, যিটোৰ নাম হৈছে তোৰে মৰম। খুব সোনকালে আপোনালোকে শুনিবলৈ পাব, নিশ্চয় জনাম আপোনালোকৰ কেতিয়া বাৰু ৰিলিজ হয়। দিবলৈ লৈছোঁ একেবাৰে শেষৰটো খবৰ। শেষৰ খবৰটো অকণমান বাহিৰৰ ফালৰ দিওঁ, মানে বলিউডৰ দিওঁ। বলিউডৰ একেবাৰে শেষৰটো খবৰ ওলাইছে। বলিউডৰ খবৰ বুলি ক'বলৈ গ'লে প্ৰায় সময়তে উৰ্ফি জাভেদৰে খবৰ ওলায়, বাকী খবৰবিলাক মই কভাৰ বৰ এটা নকৰোঁ বাৰু। তো উৰ্ফি জাভেদৰ খবৰ ওলাইছে। উৰ্ফি জাভেদৰ কাপোৰৰ কথাটো আপোনালোকে নিশ্চয় জানে, নতুনকৈ কোনোবা এখন ফিল্মৰ সি প্ৰমোশ্যনত গৈছিলে, য'ত যাওঁতে নেকি এটা সাংঘাতিক কাপোৰত স্পট হৈছে, আৰু যিটো কাপোৰক লৈ এতিয়া বৰ্তমান মানে পূৰা ভাইৰেল হৈ আছে ইণ্টাৰনেট। আৰু সেই সময়তে উৰ্ফি জাভেদৰ মানে খং উঠে কি কাৰণে ৱাশ্বৰুমলৈ গৈছিলে। ৱাশ্বৰুমলৈ যাওঁতে কেমেৰামেনে গৈ ৱাশ্বৰুমত মানে
কেমেৰা লৈ পাই গলগৈ ৱাশ্ৰুমৰ সন্মুখত। তাৰপিছত উৰ্ফি জাভেদৰ খং উঠিলে মানে যে তহঁতৰ চলা ৱাশ্ৰুমত কি কাম, মই ৱাশ্ৰুমত আহিছোঁ তহঁতে তাতো কেমেৰা দিব লাগেনে। তো তেনেকুৱা ধৰণৰ এটা খুব ভিডিঅ' বৰ্তমান সময়ত ভাইৰেল হৈছে। বাকী ফটোকপি আপোনালোকৰ চাই কেনেকুৱা লাগিলে উৰ্ফি জাভেদৰ নতুন লুকটো কমেণ্ট এটা কৰি জনাব। তো বন্ধু বান্ধৱীসকল বস আজিৰ ভিডিঅ' জনাবলগীয়া ইনফৰ্মেশ্যন ইমানেই আছিলে। আজি কণ্ট্ৰভাৰ্চিয়েল খবৰ বৰ এটা নাই। বাকী খবৰটো কেনেকুৱা পালে বাৰু জানি মোক কমেণ্ট এটা কৰি জনাব। তো পুনৰ এটা ভিডিঅ'ত সকলোকে লগ পাই ৰখাৰ আজিলৈ বিদায় মাগিছোঁ। ধন্যবাদ। জয় অসম।